নমস্কাৰ, মোৰ স্বৰচিত কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। মোৰ কবিতাৰ শিৰোনাম জয়তু ভাৰত মাতা। একতাৰ বীজ মন্ত্ৰত দীক্ষিত হৈ শুদ্ধ অন্তঃকৰণেৰে মাতৃ ভাৰতীৰ সুসন্তান, দেশৰ মান জাতিৰ সন্মান ৰক্ষাৰ্থে কৈ দেশৰ জনতা এলাহক নিদিবি প্ৰশ্ৰয়। প্ৰদৰ্শন কৰ, উন্মুক্ত কৰ তোৰ অসীম দুৰ্বাৰ অদম্য বল। শৰণ কৰ হেৰ ডেকা গাভৰুৰ দল, অতীত অক্ষয় কীৰ্তি হবলৈ নিদিবি ক্ষয়। নকৰিবি তোৰ নিজ শক্তিক অপচয়। লুটিয়াই আমাৰ প্ৰাচীন ইতিহাস, কত বীৰ বীৰাংগনাৰ কাহিনীয়ে কঢ়িয়াই দেশৰ জাতিৰ অতীত গৌৰৱৰ অধ্যায়। সোঁৱৰণীয়ে সোঁৱৰাই স্মৃতিৰ পাতত অংকিত হৈ আছে পুণ্যাত্মা বীৰ শ্বহীদসকলৰ জীৱন গাথা। হে শ্বহীদ অমৰ বীৰ, প্ৰণাম সদায়। দেশ মাতৃৰ অস্তিত্ব ৰক্ষাৰ যুঁজত আত্মবলিদান উচৰ্গি প্ৰাণ, পৰাধীনতাৰ শিকলি ছিঙি কৰিলা দেশৰ মান উদ্ধাৰ। হে শ্বহীদ মহান, চিৰদিন প্ৰণাম চিৰ নমস্য আমাৰ। অপৰাজয় অমৰ ৰূপত লভিলা খ্যাতি, উৰুৱালা বিজয়ৰ ধ্বজা ৰাষ্ট্ৰ কৰিলা মহান। স্বীকৃতিপ্ৰাপ্ত হ'ল সাৰ্বভৌমত্ব, ক্ষমতাৰ অধিকাৰ পালা ঘূৰাই। শুন হেৰ নজোৱান শ্বহীদৰ আত্মাৰ আহ্বান, ঐ জননীৰ সুসন্তান, ৰক্ষা কৰ পিতৃ মাতৃ ভাতৃ ভগ্নীৰ সন্মান। আলস্য জড়তা ত্যাগী বিসৰ্জী বন্দিত্ব দাসত্ব হীনমান্যতা, সত্য সুন্দৰক সাৰোগত কৰি আলোক সন্ধানৰ পথে আমি যাওঁ আগুৱাই। ধৰ্ম লক্ষ্য কৰ্তব্য আমাৰ, সেৱা কৰা ভাৰত মাতাৰ, গৌৰৱ অৰ্জন কৰা অসম জননীৰ। দেশ মাতৃৰ কল্যাণৰ হকে আগবাঢ়ি আহ জনগণ, ধূপ দীপ নৈবেদ্য ঢাক ঢোল নানা বাদ্য আৰু শংখধ্বনিৰে সৰ্বমংগলাৰ্থে সবে মিলি পূজো ভাৰত মাতাক, আমাৰ অসম জননী। উচ্চাৰিত কৰোঁ শপত খাওঁ, দেশৰ জাতিৰ সন্মান চিৰদিন ৰাখিম বজাই। গাঁও সমস্বৰে জয় হিন্দ, বন্দে মাতৰম, ভাৰত মাতা কি জয়। অসমৰ জয়, এই মহান ভাৰতৰ উত্তৰ পূবত অৱস্থিত আমি অসমৰে সন্তান। পাহৰি নাযাবি আই অসমীৰ সুসন্তান, স্বাধীনতা আন্দোলনৰ জাতীয় জাগৰণৰ কথা, বীৰ শ্বহীদসকলৰ ত্যাগৰ কথা। ধন্য ধন্য হে আমাৰ জননী অসমীয়াই, ভাৰত মাতা হতে তোমাক চিৰদিন পূজিম, চিৰকাল পূজিম তোমাক। জয় আই অসম, জয় অসমৰ জয়, জয় অসমৰ জয়, জয় হে আমাৰ ভাৰত মাতা মহান। ধন্যবাদ।